জনজাতিৰ পিছত এইবাৰ টার্গেট চাহ বাগিচা চাহ জনগোষ্ঠীক আকর্ষণৰ চেষ্টা সোণোৱাল চৰকাৰৰ চাহ বাগিচাৰ কৰ্মীলৈ বিশেষ অফাৰ ছাত্ৰ ছাত্ৰী ব্যৱসায়ী গৃহস্থ সামৰি এই অফাৰ দিল্লীত কেজৰিৱালৰ বিৰাট সাফল্যৰ পিছত নাৰ্ভাছ বিজেপি জনজাতীয় লোকৰ মুখত সন্তুষ্টিৰ হাঁহি বিৰিঙাই এইবাৰ চাহ বাগিচাত নিজৰ স্থিতি সবল কৰিবলৈ সেয়েহে কেবিনেট বৈঠকত সোণোৱাল চৰকাৰে লৈ পেলাইছে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই সিদ্ধান্ত অনুসৰি অচিৰে বিলুপ্তিৰ পথত চাহ বাগিচাৰ কেঁচা ঘৰ চাহ বাগিচাৰ প্ৰতিটো কেঁচা ঘৰ পকীকৰণৰ সিদ্ধান্ত সোণোৱাল চৰকাৰৰ পি এম ৱাই ঘৰৰ বিপৰীতে দিয়া হ'ব চ'লাৰ কিট এ পি চি এলৰ যিমান টি গাৰ্ডেন আছে তাত যিবিলাক কেঁচা মাটিৰ ঘৰ আছে গতিকে সেইবিলাক ঘৰ পকীকৰণ কৰাৰ কাৰণে সেই ঘৰবিলাক বনাই দিয়াৰ কাৰণে গতিকে তাত 1,30,000 হাউচিঙৰ ব্যৱস্থা কৰা হৈছে কেবিনেটৰ সিদ্ধান্ত অনুসৰি চাহ বাগিচাৰ মেট্ৰিক উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ প্ৰতিগৰাকীলৈ আগবঢ়াব অৰ্থ সাহাৰ্য 10,000 অৰ্থ সাহাৰ্য প্ৰদানৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ আমাৰ 10,000 হাইস্কুল লিভিং চাৰ্টিফিকেট পৰীক্ষা যিয়ে পাছ কৰিছে আৰু হায়াৰ ছেকেণ্ডেৰী যি পাছ কৰিছে চাহ বাগিচাৰ তেওঁলোকক আমি মানে 10,000 স্কলাৰশ্বিপ দিয়াৰ আজি ব্যৱস্থা গ্ৰহণ কৰা হৈছে দৈনিক মজুৰিকেইটা বৃদ্ধিৰ দাবীত চাহ শ্ৰমিকে চলাই যোৱা দীৰ্ঘদিনীয়া আন্দোলন সন্দৰ্ভত নিৰ্বিকাৰ সোণোৱাল চৰকাৰে এইবাৰ কেবিনেটৰ সিদ্ধান্তৰে বাগিচাৰ চাহ শ্ৰমিকলৈ আগবঢ়াইছে বহুকেইটা টোপ বাগিচাৰ 15,000 নিবনুৱা যুৱকলৈ অৰ্থ সাহাৰ্য 25,000 এককালীন সাহাৰ্য ঘোষণা সোণোৱাল চৰকাৰৰ স্বনিয়োজন আঁচনিৰ জৰিয়তে দি 25,000 15,000 টি গাৰ্ডেনৰ ল'ৰা ছোৱালীক তেওঁলোকৰ ব্যৱসায় কৰাৰ কাৰণে 25,000 এককালীন সাহাৰ্য আগবঢ়োৱা হ'ব সমাজ কল্যাণ বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীলৈকো পে স্কেলৰ লগতে অন্যান্য চৰকাৰী সা সুবিধা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় কেবিনেটত আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত যিসকল কণ্ট্ৰেকচুৱেল আটাইবিলাকৰ চাকৰিৰ ক্ষেত্ৰত ৰেগুলাৰ পে স্কেল আৰু অন্যান্য চৰকাৰী যিখিনি সুবিধা পাব লাগে মেডিকেল লীভ হওক বা অন্যান্য সুবিধা পাব লাগে ঠিক তেনেকৈ পোৱা যাব আৰু তেওঁলোকে ৰেগুলাৰ স্কেল পাব আজিৰ পৰা 2021 বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ ভোট বেংকত আঘাত সানি চাহ বাগিচাৰ পৰিয়াল শ্ৰমিকৰ সন্তানলৈ একাধিক সুবিধা আগবঢ়াইছে কেবিনেটে প্ৰশ্ন হয় প্ৰাপ্য মজুৰিকেইটাৰ পৰাই বঞ্চিত চাহ শ্ৰমিকক এই সুবিধাসমূহৰে সন্তুষ্ট কৰিব পাৰিবনে সোণোৱাল চৰকাৰে কেমেৰা পাৰ্চন ঋতু শইকীয়াৰ সৈতে মৃদুস্মিতা ভূঞা DY 365